চন্দ্ৰ বৰা। অসমৰ প্ৰথমগৰাকী ক্ষুদ্ৰ চাহ খেতিয়ক 92 বছৰীয়া পূৰ্ণ চন্দ্ৰ বৰা এতিয়া কেনে আছে? মোৰ স্বাস্থ্য হেৰি ঠিক মানে বৰ বেছি দূৰলৈ খোজকাঢ়ি যাব মই সাহস নকৰোঁ। পূৰ্ণ চন্দ্ৰ বৰাই কেনেদৰে আৰম্ভ কৰিছিল চাহ খেতি? 1840 চনত অসমত ব্ৰিটিছে আৰম্ভ কৰিছিল ব্যৱসায়িক ভিত্তিত চাহ খেতি। তেতিয়াৰ দিনৰ কেৱল পুঁজিপতিয়েহে কৰিব পৰা চাহ খেতি ব্ৰিটিছৰ চকুত ধূলি দি কোনোৱে যদি কৰে তেতিয়াহ'লে 6 মাহ জেল আৰু 1000 টকা পৰ্যন্ত জৰিমনা হৈছিল। 1850 চনত শ্বহীদ মণিৰাম দেৱানে যোৰহাটৰ চিনামৰাত চাহ বাগিচা স্থাপন কৰি ব্ৰিটিছক প্ৰত্যাহ্বান জনালে, কিন্তু দেশে স্বাধীনতা লাভ কৰাৰ পাছত ক্ষুদ্ৰ চাহ খেতিৰ জৰিয়তে স্বাৱলম্বিতাৰ বিষয়টোত কোনেও মনোনিৱেশ কৰা নাছিল। ক্ষুদ্ৰ চাহ খেতিৰ কথা প্ৰথমেই মনলৈ আহিছিল পূৰ্ণ চন্দ্ৰ বৰাৰ। চাহ খেতি সম্পৰ্কে আমাক এই স্কুলত নিশিকায়, গতিকে কিয় মোৰ আমাৰ ধান খেতি বা মৰাপাত খেতি এইবিলাকহে আহে, এই তেনেকুৱা এটা মোৰ মনত খেলি যায় ৰাস্তাত যাওঁতে। মা 77 মানত ঢুকাইছে, কিন্তু তাৰ আগতে মই চাহ খেতি আৰম্ভ কৰিছিলোঁ 70 দশকৰ। অসমীয়া যুৱকজনৰ ঘৰৰ বাৰীখনৰ 3 কঠা মাটিত ক্ষুদ্ৰ চাহ খেতি আৰম্ভ কৰাৰ খবৰ পাই অসম কৃষি বিশ্ববিদ্যালয়ৰ বিষয়ববীয়া আহি তেওঁৰ ঘৰত উপস্থিত হৈ উৎসাহিত কৰাৰ উপৰিও 1978 চনত তেতিয়াৰ কৃষিমন্ত্ৰী সোণেশ্বৰ বৰাই বিধানসভাৰ মজিয়াত ক্ষুদ্ৰ চাহ খেতিৰ বিষয়টো উত্থাপন কৰিছিল। এই আমাৰ যিজন গোলাঘাটৰ মন্ত্ৰী আছিল সোণেশ্বৰ বৰা, তেওঁ এছেম্বলিটো সুনাম চুটিয়ে মোলৈ লোন পঠিয়াইছিলে। প্ৰতি কিলো কেঁচাপাত 2 টকা দৰত চেনিজান ফেক্টৰী যোগান ধৰা এইগৰাকী দূৰদৰ্শী অসমীয়াই ক্ষুদ্ৰ চাহ খেতি বিস্তাৰিত কৰাৰ লক্ষ্যৰে গঠন কৰিছিল যোৰহাট জিলা ক্ষুদ্ৰ চাহ খেতিয়ক সন্থা। বৰ্তমান ক্ষুদ্ৰ চাহ খেতিয়ক সন্থাত প্ৰায় 1.5 লাখ খেতিয়ক পঞ্জীভুক্ত। এতিয়া আপুনি চাহ খেতি আৰম্ভ কৰিছিলে, প্ৰথম আপুনি কোনটো ফেক্টৰীত দিছিলে চাহৰ কেঁচাপাত, ক'ত দিছিলে? চেনিজানত দিছিলোঁ। তেতিয়া পাতৰ দাম মোক প্ৰথমতে তেওঁলোকে হেৰি দিছিলে, 2 টকাকৈ দিছিলে। 92 বছৰীয়া এগৰাকী অশীতিপৰে আজিও পুৱাৰ ভাগত 2 মাইল খোজকাঢ়ে, আজিও চশমা নিপিন্ধাকৈ বাতৰি কাকত আলোচনী পঢ়ে। প্ৰান্তিকখন এতিয়াই নহয়, মই আৰম্ভণিৰ পৰা মই প্ৰান্তিকখন পঢ়া মানুহ আৰু জনমভূমি এইখন, আৰু লগতে 2 এখন কিতাপো পঢ়োঁ। টিয়কৰ পৰা দিগন্ত হাজৰিকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।